guys, Nilu vlogs লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। তন্দুৰী চিকেন বনাব ওলাইছো। তেতিয়া হলে ব্লগ দেৰি নকৰো আৰম্ভ কৰি দিও। তাৰ বাবে প্ৰথমতে মই তন্দুৰী চিকেনৰ কাৰণে লেগ পিস দুটা লৈছো। এই ধৰণে লৈ পেলাই মই কটাৰীৰে এনেকৈ কাটি দিছো। বিয়ফালে এয়া এনেকৈ কাটিলে গোটেই মছলা ভিতৰত সোমাই যায়। সেই কাৰণে মই এনেকৈ কাটি দিছো আৰু কটা চামুচেৰে কৰি দিম। আৰু ইয়াত মই চিকেন ডুব যোৱাকৈ মই এই ধৰণে পানী দি দিম। এয়া দুইটা লেগ পিস এনেকৈ পানীত সোমাই থাকিব লাগিব। তাৰ পিছত ইয়াতে মই 2 চামুচ ভিনেগাৰ দিছো। আপোনালোকে নেমু টেঙাৰ ৰস দিব পাৰে। মই ভিনেগাৰ দিছো আৰু এই চামুচেৰে মই এচামুচ নিমখ দি দিছো। এইখিনি মই গোটেইখিনি ভালদৰে মিলাই মই 2 ঘণ্টা সময়ৰ কাৰণে এইটো থৈ দিম। এতিয়া মোৰ হৈ গৈছে 2 ঘণ্টা। এতিয়া মই এইখিনি ভালদৰে এনেকৈ পানী গোটেইখিনি পানী যিমান পানী আছে গোটেইখিনি মই চেপি চেপি উলাই দিম। চাউল লৈছো, তাত মই 2 চামুচ দৈ দি দিম। চাব যাতে দৈটো টেঙা নহয়, ফ্ৰেছ দৈ ল'ব। কাশ্মীৰী জলকীয়া দিম মই 2 চামুচ। এয়া 2 চামুচ দিছো। তন্দুৰী মছলা লৈছো মই 1.5 চামুচ। যদি আপোনালোকৰ তন্দুৰী মছলা নাথাকে তেতিয়া হলে আপোনালোকে চিকেন মছলা ল'ব আৰু গৰম মছলা লৈ ল'ব। এয়া অকমান মই গৰম মছলা গুৰি দি দিছো। জালুকৰ গুৰি দিছো 1 চামুচ। এইটো দিবই আপোনালোকে, এইটো স্কিপ নকৰিব। 1 চামুচ মই নহৰু পেষ্ট দিছো আৰু 1 চামুচ আদা পেষ্ট আৰু সোৱাদ অনুযায়ী নিমখ আগতেও দিয়া আছিলে। জিৰা গুৰি 1 চামুচ, জলকীয়া গুৰি 1 চামুচ আৰু জলকীয়া গুৰি মই 2 চামুচ দিছো আৰু হালধি গুৰি অকমান। এয়া এতিয়া গোটেইখিনি মই ভালদৰে মিলাই লম। এয়া লেগ পিসটো মই ভাল কৰি মছলাখিনি লগাই দিম। এইদৰে মই দুইটাতে এনেকৈ লগাই দিম। মই 8 ঘণ্টাৰ কাৰণে মই ফ্ৰিজত থৈ দিম। আপোনালোকে গোটেই ৰাতিও ৰাখিব পাৰিব, তাতকৈ বেছি নাৰাখিব। এয়া মই এইখিনি ওলাই আনিছো। এতিয়া মই গেছত পেন দিম। তাত এয়া মই গেছটো অন কৰি দিছো। এপিনে অকমান তেল দি দিছো, লগতে অকমান মই বাটাৰ দি দিম। বাটাৰখিনি মই তেল দিয়াৰ পিছতে দিছো, তেতিয়া হলে বাটাৰখিনি জ্বলি নাযাব। এইখিনি মই ভাল কৰি গৰম হ'বলৈকে দিম। আৰু ইয়াত মই 1 চামুচ ঘিউ দিছো। ঘিউ দি মই ভালদৰে এইদৰে মিলাই দিম। এয়া মোৰ তেল আৰু বাটাৰ গৰম হৈ গৈছে। ইয়াত মই এইখিনি দি দিম। আপোনাৰ জুইটো একেবাৰে কম কৰি ৰাখিব। দি দিছো আৰু বাকি মছলাখিনি মই ইয়াত লগাই দি দিম। এয়া মই এইটো ঢাকি দিছো। এই ধৰণে মই হৈ থাকিবলৈ দিম। মাজে মাজে চেক কৰিব লাগিব। এয়া মই চিকেন অকমান উলটাই দিম। এয়া এইটো অকমান উলটাই দিছো। আকৌ মই কভাৰ কৰি দিম। ইয়াত মই 1 চামুচ বাটাৰ দি দিছো।
এয়া মোৰ তন্দুৰী চিকেন হৈ গৈছে এতিয়া মই বাউল এটাত সাৰ্ভ কৰি দিম এই ধৰণে বনাই আপোনালোকে খাবচোন যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব